তলাবন্ধৰ ফলত আৰ্থিক তথা খাদ্য সংকটত ভুগিছে বহু দিন হাজিৰা কৰা লোকসকলে অৰ্থ খাদ্য সংকটত ভুগি পাচলি বিক্ৰী কৰিবলৈ বাধ্য হৈছে কাৰ্বি আংলঙৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱক এখন হাতেৰে সাইকেল চলাই বকলিয়াঘাটৰ এই যুৱকগৰাকীয়ে শাক-পাচলি বিক্ৰী কৰি ঘূৰি ফুৰিছে এখন হাতেৰে সাইকেল চলাই থকা এই দেওৰামৰ নাই হাত আৰু ভৰি আঙুলিও সোঁহাতৰ মাত্ৰ এটা আঙুলিৰে হ্যান্ডেলত ধৰি দেওৰামে কোনোমতে সাইকেলখন চলায় বকলিয়াঘাটৰ ২ নং উদালিৰ এইগৰাকী বিশেষভাৱে সক্ষম যুৱকে গৃহবন্দী ৰাইজৰ সহায়ৰ বাবে ঘৰে ঘৰে গৈ ফুলপ মূল্যত বিক্ৰী কৰিছে বিভিন্ন শাক-পাচলি কিন্তু সংকটৰ সময়ত কোনো ধৰণৰ চৰকাৰী আঁচনি ঢুকি পোৱা নাই এইগৰাকী বিশেষভাৱে সক্ষম লোকক পেটৰ ভাতমুঠিৰ তাৰণাত এনেদৰে জীৱন সংগ্ৰাম অব্যাহত ৰাখিছে দেওৰামে মইতো প্ৰায় 4 বছৰ বয়সতে 22-24 বছৰমা হল কাৰেণ্ট লাগিছিল ট্ৰান্সফৰ্মাৰ লকডাউনৰ সময়ছোৱাত তেতিয়া মোৰ চলাফৰা দিগদাৰ হৈছে অলপমান সবজি কিবাকিবি পাচলি শাক-পাচলি ঘৰে ঘৰে দি আছো বিক্ৰী কৰি আছো ইংলিশনে কৰি আছো কত কত বেচাই নে গৈ পেলাই মই সব গাঁৱে গাঁৱে যাওঁ প্ৰায় 10 কিলো 15 কিলোমিটাৰ মান দূৰলৈকে যাওঁ আন্তঃজিলা যাতায়াতৰ সহায়ত শনিবাৰে গুৱাহাটীৰ পৰা গোৱালপাৰাত উপস্থিত হোৱা যাত্ৰীৰ স্বাস্থ্য পৰীক্ষা সম্পন্ন কৰা হয় দুধনৈত আৰক্ষীৰ সহযোগত স্বাস্থ্য বিভাগে বাহনসমূহ ৰখাই দুধনৈ নিকটৱৰ্তী সকলো যাত্ৰীক বাছৰ পৰা নমাই স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে হাতত ষ্টাম্প মাৰে অকল বাছেই নহয় ব্যক্তিগত বাহনসমূহেৰে দুধনৈলৈ অহা লোকসকলৰ কৰা হৈছে কৰোনাৰ প্ৰাথমিক পৰীক্ষা ইপিনে 28 দিনৰ বাবে হোম কোৱাৰেণ্টাইন কৰা হৈছে যাত্ৰীসকলক দুধনৈৰ পৰা অৰূপ নাথৰ এক বিশেষ প্ৰতিবেদন ইতিমধ্যে আপোনালোকে জানিব পাইছে যে আন্তঃজিলা যে বাছসমূহ চলাচল কৰিবৰ কাৰণে দিছে আৰু গুৱাহাটীৰ পৰা যিসকল লোক গোৱালপাৰালৈ আহিছে বা দুধনৈলৈ আহিছে সেইসকল লোকক তন্ন তন্নকৈ স্বাস্থ্য পৰীক্ষা কৰা হৈছে ইয়াৰ দৃশ্য হৈছে দুধনৈৰ দৃশ্য আৰু দুধনৈত স্বাস্থ্য বিভাগৰ এটা দলে ইয়াতে নিয়োজিত হৈ আছে আৰক্ষী আছে আৰু যিসকল লোক আচলতে দুধনৈলৈ আহিছে বা দুধনৈৰ পাৰ্শ্বৱৰ্তী বিভিন্ন অঞ্চললৈ আহিছে তেখেতসকলে আৰু তেখেতসকলক এনেধৰণে স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু দেখিবলৈ পাইছে মই সতীৰ্থ দেখুৱাই গৈছে সেই দৃশ্য আৰু তেখেতসকলে 28 দিন ঘৰতে থাকিব লাগিব লোকসকল আছে আৰু গাড়ী গুৱাহাটীৰ পৰা অহা প্ৰত্যেকখন যান বাহনে তন্নতন্নকৈ পৰীক্ষা কৰিছে আৰু দুধনৈত যিসকল যাত্ৰী নমিছে সেই যাত্ৰীসকলক এনেধৰণে স্বাস্থ্য পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে আৰু এয়া দেখিছে অকল STC বাছসমূহ নহয় যিবোৰ প্ৰাইভেট গাড়ী আছে প্ৰাইভেট বাহন আছে সেই বাহনসমূহ এনেধৰণে হুদা বুচা কৰা আৰক্ষীয়ে বত ৰাখিছে কাৰণ যিকোনো লোক যাতে বিনা চিকিৎসাৰ বিনা পৰীক্ষাৰে ঘৰত প্ৰৱেশ কৰিব নোৱাৰে বা কলৈ যাব নোৱাৰে বাহিৰত যেহেতু বাহিৰৰ লগতে লকডাউন আৰম্ভ হোৱাৰ পিছত এতিয়া আচলতে বাহিৰা মানুহৰ লগত যোগাযোগ ইতিমধ্যে হৈছে গতিকে সেইকাৰণে সকলো যান বাহনক ৰখাইছে আৰু ৰখাই সকলোকে তন্ন তন্নকৈ এনেধৰণে স্বাস্থ্য পৰীক্ষা কৰা দেখিবলৈ পোৱা গৈছে মোৰ সতীৰ্থক সেই দৃশ্য দেখাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰক্ষী বিষয়া এগৰাকী আছে তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম কি ক'ব আচলতে কেনেকুৱা ধৰণৰ চলিছে আপোনালোকৰ যেহেতু অসম চৰকাৰৰ নিৰ্দেশক্ৰমে আমি মানে এতে আজিৰ পৰা বিভিন্ন জিলাত ৰখি থকা মানুহবিলাক মানে চৰকাৰে আহিবলৈ দিছে তেওঁলোকক মানে বিভিন্ন বাছেৰে আহি আছে আৰু আমাৰ দুধনৈ এলেকাত যিবিলাক মানুহ নামিছে আমাৰ মেডিকেল টিমে তেওঁলোকক চেকআপ কৰিছে আৰু ষ্টাম্পিং কৰিছে সেই ক্ষেত্ৰত আমি সহায় কৰিছোঁ নিশ্চয়কৈ স্বাস্থ্য বিভাগৰ এটা দল ইয়াতে নিয়োজিত হৈ আছে ৰাতিপুৱাৰে পৰা আৰু যিসকল লোক আহিছে মই পুনৰবাৰ কৈছোঁ যিসকল লোক গোৱালপাৰালৈ আহিছে বা দুধনৈলৈ আহিছে যিসকল যাত্ৰী দুধনৈত নামিছে সকলোকে এনেধৰণে তন্ন তন্নকৈ স্বাস্থ্য পৰীক্ষা কৰা হৈছে চিকিৎসকগৰাকী আছে তেখেতৰ পৰা কিছু কথা জানিবৰ কাৰণে মই চেষ্টা কৰিম কিছু আগুৱাই যাম তেখেত যিহেতু অলপ ব্যস্ত হৈ আছে গতিকে এই দৃশ্য মোৰ সতীৰ্থই দেখুৱাই গৈছে দুধনৈৰ দৃশ্য এয়া আৰু দুধনৈ বুলি নহয় গোৱালপাৰা জিলাৰ প্ৰতিটো প্ৰান্তত প্ৰতিটো বাস্তৱতে এনেকুৱা ধৰণৰ ছবি আমি দেখিবলৈ পাওঁ আৰু সজাগ হৈছে আচলতে জিলা প্ৰশাসন স্বাস্থ্য বিভাগ আৰু কোনো এজন যাত্ৰী যাতে স্বাস্থ্য পৰীক্ষা নোহোৱাকৈ ঘৰলৈ যাব নোৱাৰে কাৰণ যিসকল যাত্ৰী আহিছে ইয়াতে সকলৰ বাহিৰৰ পৰা আহিছে জিলাখনৰ বাহিৰৰ পৰা আহিছে আৰু ইতিমধ্যে গোৱালপাৰা জিলাখনত ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছে যদিও বা গোৱালপাৰা জিলাখনৰ পৰা কোনো লোক বাহিৰলৈ যাব নোৱাৰিব কিন্তু বাহিৰত থকা যিসকল লোক তেসকলক আহিবৰ কাৰণে চৰকাৰে ইতিমধ্যে অনুমতি প্ৰদান কৰিছে আৰু অনুমতি প্ৰদান কৰাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে যাত্ৰীসকল আহিছে ইয়ালৈ আৰু যাত্ৰীসকলক স্বাস্থ্য পৰীক্ষা কৰা কৰি আছে ৰাতিপুৱাৰে পৰা হতেকে এতিয়ালৈকে কিমানজনক স্বাস্থ্য পৰীক্ষা কৰিছে আমি চিকিৎসকগৰাকীৰ কাছে তেখেতৰ পৰা জানিব বিচাৰিম কিমান গৰাকী কেতিয়ালৈকে আপোনালোকে পৰীক্ষা কৰিলে এতিয়া আমি 28 টা মানুহ বৰ্তমানলৈকে পৰীক্ষা কৰা হৈছে তো গুটে কেজনে মানে আমি এতিয়া থাৰ্মেল স্ক্যানাৰ দি চাইছো গুটে কেনে প্ৰায় আমি নমৰে পাইছো তেতিয়া লগক হোম কোৱাৰেণ্টাইন কাৰণে এডভাইস কৰা হৈছে আৰু তেখেতসকলক স্টাম্পিং কৰা আমি দেখিবলৈ পাইছো এইটো মানে কৰা হৈছে আৰু কি মানে একচুয়ালি আমি 28 ডে স্টাম্পিং কৰা হৈছে যাতে তেওঁলোকে ঘৰতে থাকিব থাকে তেওঁলোকৰ মানে বৰ্তমানটো সিম্পটম নাই কিন্তু 28 দিনৰ ভিতৰত যদি সিম্পটম হৈ যাবও পাৰে কোৱা না যায় যেহেতু আজি তেওঁলোকে ট্ৰেভেল কৰি আহিছে সেইটো কাৰণে তেওঁলোকে এডভাইস কৰা হৈছে 28 দিন তেখেতসকল ইয়াৰ পৰা ঘৰতে থাকিব লাগিব হয় ঘৰতে গৈ তেওঁলোকে তাত থাকিব লাগিব লকডাউন ভঙ্গকাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে ৰঙিয়াৰ তুলসীবাৰীৰ আৰক্ষী সামাজিক দূৰত্ব বজাই নৰখাৰ লগতে মাস্ক পৰিধান নকৰাকৈ ৰাজপথত উলাই অহা লোকক আটক কৰা হৈছে দেওবাৰে তুলসীবাৰী বজাৰত লকডাউন ভঙ্গ কৰি উলাই অহা প্ৰায় 20 জনকৈ লকডাউন ভঙ্গকাৰীক আটক কৰিছে আৰক্ষী লকডাউন ভঙ্গকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে লৈছে নিজাববীয়াকৈ গোচৰ ইনামুল ইছলামৰ প্ৰতিবেদন আগবঢ়াইছে মহাসুৰ ৰঙিয়াৰ তুলসীবাৰী লকডাউনৰ সময়ত লকডাউন ভঙ্গ কৰি যিসকল ৰাজপথলৈ উলাই আহিছে সেই সকলৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হৈছে তুলসীবাৰী আৰক্ষীয়ে যিসকল লোকে লকডাউন আইন ভংগ কৰি ওলাই আহিছে সেইসকলক ইতিমধ্যে আটক কৰা পৰিলক্ষিত হৈছে মাস্ক পৰিধান নকৰাকৈ ওলাই অহা লোকসকলক প্ৰায় ২০জনতকৈ অধিক লোকক তুলসীবাৰী উপ আৰক্ষীয়ে আটক কৰিছে আমাৰ লগত আৰক্ষী বিভাগগৰাকী আছে তেহেঁতৰ পৰা জানিবলৈ বিচাৰিম কিমানজনক আটক কৰিছে কিহৰ কাৰণে আটক হয় নমস্কাৰ আজি আপোনাৰ চৰকাৰী নিৰ্দেশনা অনুসৰি আজি বজাৰ সমাৰত যিবিলাক ব্যক্তিয়ে মাস্ক পৰিধান কৰা নাই তেখেতসকলৰ বাবে আমি কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ সাজু আছোঁ আৰু বৰ্তমান এতিয়ালৈ আমি 15-20 মান আটক কৰা হৈছে মাস্ক পৰিধান নকৰা ব্যক্তি এইটো আমাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ে কি ব্যৱস্থা লৈ দেখা যাব হয় যিসকল লোক এনেদৰে ৰাজপথলৈ ওলাই আহি বজাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে সেইসকলৰ বিৰুদ্ধে আৰক্ষীয়ে কঠোৰ হৈছে আৰু সকলোকে আহ্বান জনাইছে ঘৰতে থকা সুৰক্ষিত থকা আৰু যদি কিবা কাৰণ ওলাই আহিবলগীয়া সামাজিক দূৰত্ব বজাই সময়ত খাদ্য সংকটত ভুগিছে জীৱকুলে মহানগৰ